আজি মই এটা জাস্ট ইনফরমেশন দিব লাগিছো আৰু এই ইনফরমেশনটো আপোনালোকৰ কাৰণে অত্যন্ত প্ৰয়োজন হেতু হৈছে যে আপোনালোকৰ যেটো আধাৰ কাৰ্ড আছে সেই আধাৰ কাৰ্ডটো পান কাৰ্ডৰ লগত লিংক কৰাটো বাধ্যতামূলক আপোনালোকে সকলোৱে জানে ইয়াৰ আগতে এনেকুৱা বহুতো লাষ্ট ডেট দিছিল কিন্তু এইবাৰ কঠোৰভাৱে এইটো জনোৱা হৈছে যে জুন মাহৰ 30 তাৰিখ লাষ্ট ডেট আৰু মই ক'ব খুজিছোঁ যে জুন মাহৰ 30 তাৰিখৰ ভিতৰত আপোনালোকে লিংক কৰক আৰু যদি আপোনালোকে ভাবিছে যে মই মোবাইলৰ পৰা কৰিব লাগিব বাৰে বাৰে ট্ৰাই কৰাৰ পিছতো ফেল দেখায় ৱেবছাইটত ভালকৈ কাম নকৰে বা আপুনি মেছেজৰ জৰিয়তে যিটো কৰিব সেইটোও ফেল দেখায় সেইকাৰণে মই বহুত ট্ৰাই কৰিছোঁ হোৱা নাই আৰু তাৰপিছত মই লেপটপখন খুলিলোঁ আৰু লেপটপ খোলাৰ পিছত এইটো অতি সহজে লিংক হৈ যায় সেইকাৰণে মই কৈছোঁ আপোনালোকে এনেই ট্ৰাই কৰি লাভ নাই আপুনি বহুতো তেনেকুৱা ভিডিঅ' দেখিছে কিন্তু হয়তো এনেকৈ লিংক কৰিব কয় কিন্তু এইটো লিংক নহয় সেইকাৰণে মই কৈছোঁ আপোনালোকৰ লেপটপটো অ'পেন কৰক আৰু কেনেকৈ কৰিব লাগে মই জাষ্ট দেখাই দিছোঁ তো ইয়াৰ বাবে আমাক পোনপ্ৰথমতে যাব লাগিব ক্ৰমত মই এইটো গৈছোঁ মই প্ৰেক্টিকেলি মই দেখাই আছোঁ ক্ৰোম ব্ৰাউজাৰত যোৱাৰ পিছত ইয়াতে গুগলত টাইপ কৰিব লাগিব ই ফিলিং বুলি তো মই ইয়াতে লিখিছোঁ ই স্পেচ ফিলিং অলৰেডি আহি গৈছে তো আমি এতিয়া ইণ্টাৰ কৰিম ইণ্টাৰ কৰাৰ পিছত ইয়াতে দেখুৱা ফাৰ্ষ্ট অপশ্যন যিটো ই ফিলিং বুলি আছে তো এইটো আপোনালোকে ক্লিক কৰিব প্ৰথম অপশ্যনটো প্ৰথম অপশ্যনটো ক্লিক কৰাৰ পিছত ইয়াতে এটা এডভাৰ্টাইজ আহিব আৰু এইটো কাটি দিব ক্লোজ কৰি দিব ক্লোজ কৰাৰ পিছত ইয়াতে দেখিব লেফ্ট চাইডত আপোনালোকে দেখিব যে ইয়াতে 1, 2, 3, 4 চাৰি নম্বৰ অপশ্যনত আছে লিংক আধাৰ তো ইয়াতে ক্লিক কৰিব ইয়াতে ফাৰ্ষ্ট অপশ্যন যিটো আছে এইটোত আপোনালোকৰ পান কাৰ্ডৰ নম্বৰটো মাৰিব লাগিব মই দেখাই দিছোঁ মোৰ যিটো পান কাৰ্ডৰ নম্বৰ এইটো আপোনাৰ পান কাৰ্ড নম্বৰ এইটো 10টা পান কাৰ্ড নম্বৰ থাকে তো এইটো আপুনি কেপিটেলত লিখিব লাগিব ইয়াতে আপোনালোকে কেপিটেলত লিখিব লিখাৰ পিছত ইয়াতে 2 নম্বৰ অপশ্যনটো দেখিব যে আধাৰ নম্বৰ তো এতিয়া আধাৰ কাৰ্ডৰ নম্বৰ আধাৰ কাৰ্ড এইটো মোৰটো মই দেখাই দি আছোঁ ইয়াতে আধাৰ নম্বৰটো আপোনালোকে দেখিব পাৰিছে তো এই আধাৰ কাৰ্ডৰ নম্বৰটো আপোনালোকে ইয়াতে টাইপ কৰিব 2 নম্বৰ অপশ্যনত আৰু তাৰপিছত ইয়াতে দেখিব যে নেম এজ পাৰ আধাৰ ইয়াতে যিটো আধাৰ কাৰ্ডত যিটো আপোনাৰ নাম আছে আপোনালোকে দেখিব যে আধাৰ কাৰ্ডত যিটো নাম আছে সেই নামটোৱেই আপোনাক দিব লাগিব যদি বেলেগ নাম দিয়ে তেনেহ'লে হয়তো এইটো ভেৰিফাই নহ'ব পাৰে মই ভাবোঁ যে আপোনালোকৰ যিটো ভোটাৰ কাৰ্ডত নাম আছে সেইটো দিলে নহ'ব ইয়াত আধাৰ কাৰ্ডৰ যিটো নম্বৰ আছে সেইটোৱে আপোনাক টাইপ কৰিব লাগিব তো ইয়াতে আপোনালোকে টাইপ কৰিব 3 নম্বৰ অপশ্যনত আৰু তাৰপিছত আই হেভ অনলি ইয়াৰ অফ বাৰ্থ অফ আধাৰ ইয়াতে আপোনালোকে ক্লিক কৰি দিব আই এগ্ৰি টু কনফাৰ্ম ইয়াতে কৰি দিব আৰু তাৰপিছত ইয়াতে দেখিব ইমেজ বুলি এটা আছে 95ABST এইটো চেম এজ ইট ইজ আপোনালোকে ইয়াতে টাইপ কৰিব টাইপ কৰাৰ পিছত অলপমান তলত যাব তলত যোৱাৰ পিছত ইয়াতে দেখিব যে ৰিকুৱেষ্ট OTP ডেট মিনচ ওৱান টাইম পাছৱৰ্ড ইয়াতে আপোনালোকে ক্লিক কৰি ল'ব ক্লিক কৰাৰ পিছত তাৰপিছত আপোনাৰ মোবাইলত এটা মেছেজ যাব ওৱান টাইম পাছৱৰ্ড এটা মেছেজ যাব আৰু হয়তো 4টা বা 6টা নম্বৰ থাকিব পাৰে সেই 6টা নম্বৰ আপোনালোকে ইয়াতে টাইপ কৰিব আৰু টাইপ কৰাৰ পিছত ইয়াতে তলত দেখিব যে লিংক আধাৰ তো লিংক আধাৰত অ'কে কৰিব আপোনাৰ আধাৰ কাৰ্ডটো পেন কাৰ্ডৰ লগত লিংক হৈ যাব আৰু আপোনালৈ এটা মেছেজ আহিব ৰিপ্লাই বুলি যে ইয়াৰ আধাৰ কাৰ্ড লিংক উইথ পান তো এনেকুৱা ধৰণৰ মেছেজ আহিব আৰু মেছেজ অহাৰ পিছতহে আপুনি জানিব যে মোৰ এইটো ভেৰিফাই হ'ল নে নহ'ল যদি ৰিপ্লাই নাহে তেনেহ'লে জানিব যে এইটো মোৰ কেঞ্চেল হৈছে আকৌ এবাৰ কৰিব লাগিব তো মই জাষ্ট এইটো ইনফৰমেশ্যন এটা দিছোঁ আৰু সেইকাৰণে মই ভিডিঅ'খন বনাবলৈ বাধ্য হৈছোঁ থেংক ইউ ছ' মাছ